সুকন্যা বৰা মুখ্যমন্ত্রীর তদারকি কুকে ধারাবাহিকভাবে জেরা চলাইছে সুকন্যা বৰাক আজি পুৱাৰ ভাগত মাতৃ আর এগৰাকী বান্ধবীর সৈতে উপস্থিত হৈছে সিএম ভিজিলেন্সৰ কাৰ্যালয়ত সুকন্যা বৰা মাতৃ কিহৰ বাবে মাটি পঠোৱা হল সেয়া জানিবৰ বাবে কিছু অপেক্ষা কৰিব লাগিব কিন্তু শিল্পী গগৈ নামৰ পার্লারৰ এগৰাকী যুৱতীক মাতি নিয়া হৈছে এইবাবে যে সুকন্যা বৰাৰ সৈতে তেওঁ সঘনাই যোগাযোগ আছে অর্থাৎ সুকন্যা বৰাৰ যিখন কললিষ্ট তুলোৱা হৈছে তাত এইগৰাকী পার্লারৰ যুৱতী শিল্পী গগৈ নাম্বাৰ তাত উল্লেখ আছে আৰু সঘনাই যোগাযোগৰ তথ্য পোৱা গৈছে ৰহস্য অনুসৰি সুকন্যা বৰাৰ ভাতৃৰ হতে একেলগে সেইগৰাকী যুৱতীৰ আছে এখন বিউটি পার্লার যি বিলাসী বিউটি পার্লারখনত সুকন্যা বৰাই ধন ইনভেষ্ট কৰাৰ তথ্য লাভ কৰিছে আৰক্ষীয়ে আৰু সেই ধৰণে কিমান ধন বিনিয়োগ কৰিছিল বিউটি পার্লারখনত তাক লৈ আৰম্ভ কৰিছে আনেক তদন্ত আৰু সেই ধৰণে প্ৰায় 8-9 ঘণ্টা সময় ধৰি আৰক্ষীৰ জেৰাৰ সন্মুখীন হল সুকন্যা বৰা সুকন্যা বৰাৰ মাতৃ আৰু সমান্তৰালভাৱে সেইগৰাকী যুৱতী এটা কথা হল সুকন্যা বৰা গ্ৰেপ্তাৰ হ'ব নেকি সুকন্যা বৰা গ্ৰেপ্তাৰ হ'ব নে নাই সেয়া এতিয়াও কিন্তু স্পষ্ট নহয় নিশ্চিত নহয় কাৰণ হৈছে সুকন্যা বৰাই মুখ নুখুলে প্ৰথম অৱস্থাত সুকন্যা বৰাক চি এম ভিজিলেন্সৰ কাৰ্যালয়ত যেতিয়া সোধা পোছা কৰা হৈছিল তেওঁ এবাৰো মুখেৰে একোৱেই নামাতিলে তেওঁক তিনিটা প্ৰশ্ন কৰা হৈছিলে তিনিটা প্ৰশ্নৰ উত্তৰত তেওঁ অকল নাই ক'লে তাৰ পাছত তেওঁক লিখিত প্ৰশ্ন দিয়া হ'ল সেই লিখিত প্ৰশ্নৰ উত্তৰ চি এম ভিজিলেন্সৰ হাতত আছে এতিয়া কথা হৈছে যে চি এম ভিজিলেন্সে তেওঁলোকক আজিৰ দিনটোতো জেৰা চলাই আছে যিহেতু সুকন্যা বৰাৰ যিমানখিনি আয় বহিৰ্ভূত সম্পত্তি আছে কোৱা হৈছে যে আয়তকৈ 440% বেছি গতিকে এই আয় বহিৰ্ভূত সম্পত্তি সুকন্যা বৰাৰ নিজৰ নামতকৈ বেছি আত্মীয়ৰ নামতহে আছে বিশেষকৈ পিতৃৰ নাম গতিকে মাতৃৰ নামতো থাকিব নেকি বা আত্মীয়ৰ নামতো আছে নেকি এই গোটেইখিনি তথ্য হয়তো মাতৃয়ে দিব পাৰিব কাৰণ সুকন্যা বৰাই যিহেতু মুখ নুখুলে গতিকে সেই তথ্যখিনি হয়তো মাতৃৰ পৰা উলিয়াবলৈ চেষ্টা কৰিব চি এম ভিজিলেন্সে আৰু সেইবাবে হয়তো মাতৃক লৈ যোৱা আৰু মাতৃও জেৰাৰ সন্মুখীন হ'ল মুখ্যমন্ত্ৰী তদাৰকী কক্ষত বিশাল সা সম্পত্তিৰ গৰাকী কিদৰে হ'ল সুকন্যা বৰা প্ৰশ্ন হৈছিল মাতৃলৈ আৰু সেই প্ৰশ্নৰ তাৰ পিছতো কিন্তু কোনো কাৰণতে পূৰ্বৰ সুকন্যা বৰাৰ অনুৰূপ ধৰণে কিন্তু মুখ খোলা নাই মাতৃও নিজৰ জীয়ৰীক এতিয়া ৰক্ষণাবেক্ষণ দিয়াৰ চেষ্টা চলাইছে মাতৃয়ে অৰ্থাৎ আজিৰ ডেটত সুকন্যা বৰাৰ হাতত থকা সা সম্পত্তিখিনি সুকন্যা বৰাৰ পিতৃৰ বুলি দাবী কৰিছে নিজ মাতৃয়ে অৱশ্যে ইয়াৰে একাংশ সা সম্পত্তি পূৰ্বেই গ্ৰহণ কৰাৰ ধৰণে উভতাই দিয়া বুলিও তদন্তকাৰী আৰক্ষীক উল্লেখ কৰিছে নিজ মাতৃয়ে এতিয়া কথা হৈছে যে সুকন্যা বৰাই 8 বছৰ চাকৰি কৰিছিল এই চাকৰিকালত এই সম্পত্তিখিনি গোটাইছিল নে তেওঁ চাকৰি পূৰ্বৰে পৰাই এই সম্পত্তি আছিল কাৰণ তেওঁ এটা কথা কৈছে তেওঁৰ সম্পত্তি পৈতৃক সম্পত্তি গতিকে সেই পৈতৃক সম্পত্তি যদি হয় তেতিয়াহ'লে তেওঁ যেতিয়াৰ পৰা চাকৰি কৰিছিল এই 8টা বছৰত তেওঁ এইখিনি সম্পত্তি গোটোৱা নাই গতিকে এই 8টা বছৰত তেওঁ কিমান সম্পত্তি ক্ৰয় কৰিছিল আৰু যদি তেওঁ ক্ৰয় কৰিছিল সেয়া যিহেতু পিতৃৰ নামত কৰিছিল গতিকে পিতৃৰ নামত কৰিছিল পিতৃৰ পৰা তেওঁ উপহাৰ পোৱা বুলি তথ্যত ইতিমধ্যে উল্লেখ আছে গতিকে আৰক্ষীয়ে এই গোটেই কথাখিনি চাবলৈ গ'লে আৰক্ষীৰ বাবে এক প্ৰত্যাহ্বান হৈ পৰিছে এতিয়া সুকন্যা বৰা কিন্তু কথা হৈছে যে চি এম ভিজিলেন্সৰ বাবে প্ৰত্যাহ্বান হৈ পৰা এই সুকন্যা বৰাই সঁচাকৈ চতুৰ কাৰণ তেওঁ যিখিনি সম্পত্তি এতিয়ালৈকে পাহাৰসম সম্পত্তি তেওঁ গৰাকী সেই পাহাৰসম সম্পত্তিৰ গৰাকী সুকন্যাৰ নিজৰ নামত কিমান সম্পত্তি আছে গতিকে এতিয়া চাই থকা হৈছে যে তেওঁ চাকৰিকালত কিমান সম্পত্তি গোটাইছিল কিন্তু তাতো তেওঁ চতুৰালি আছে কাৰণ তেওঁ চাকৰিকালত যিখিনি সম্পত্তি তেওঁ গোটাইছিল সেয়া তেওঁ প্ৰায়ভাগে নিজৰ নামত নাই গতিকে সঁচাকৈ হৈ পৰিছে তেওঁক গ্ৰেপ্তাৰ কৰাটো এক প্ৰত্যাহ্বান চি এম ভিজিলেন্সৰ বাবে